Hello friends, আজি আমি ডিসকাস কৰিম ডিমো ভাইস টার্ম আৰু এন এইচ এপ্লিকেশ্যন। এতিয়া ষ্টেটমেণ্টটো পঢ়ি লওঁ। কস থিটা প্লাছ আই চাইন থিটা হোল টু দি পাৱাৰ এন ইকুৱেল টু কস এন থিটা প্লাছ আই এন চাইন, এইটো এন থিটা হ'ব লাগিছে দেই, এন থিটা আই চাইন এন থিটা, আই চাইন এন থিটা, এইটো এন থিটা আছে নহয়, এইটো এন থিটা, আই চাইন এন থিটা ৱেন এন ইজ এ পজিটিভ অৰ নেগেটিভ ইণ্টিজাৰ অৰ পজিটিভ ফ্ৰেকশ্যন অৰ নেগেটিভ ফ্ৰেকশ্যন। এতিয়াতো তোমালোকে এনেকৈ মদ নোসোমাবই চাগে। এতিয়া মই ডাইৰেক্ট বুজাই দিছোঁ চোৱা, এই কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু দি পাৱাৰ এন, যদি এনেকৈ এটা পজিটিভ নাম্বাৰ ৰিয়েল নাম্বাৰ পজিটিভ নাম্বাৰ নেগেটিভ নাম্বাৰ আৰু পজিটিভ ফ্ৰেকশ্যন আৰু নেগেটিভ ফ্ৰেকশ্যন যদি হয়, তেতিয়া চোৱা কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু দি পাৱাৰ এনটো কি হ'ব, কছ এন থিটা প্লাছ আই চাইন এন থিটা, তাৰমানে এই এনটো থিটাৰ লগত মাল্টিপ্লাই হৈ যাব, বুজিছা না, সেই এনটো থিটাৰ লগত মাল্টিপ্লাই হৈ গ'ল। এতিয়া আমি প্ৰুভ কৰিম, এইটো কেছ ওৱান বুলি তোমালোকে লিখি ল'বা, ৱেন এন ইজ এ পজিটিভ, ৱেন এন ইজ পজিটিভ হ'ল, এই লাইনটো তোমালোকে পিছত শিকাম, মই তোমালোকক এই লাইনটো পিছত শিকাম, এই লাইনটো দেখিছা না, এই লাইনটো পিছত বুজাম তোমালোকক। এই চা, ৱেন এন ইজ পজিটিভ, এন ইজ পজিটিভ আৰু ধৰি লৈছোঁ এন ইকুৱেল টু টু, অ'কে, এনিকুৱেল টু টু বুলি ধৰি লৈছোঁ, তেতিয়া কি হ'ব চোৱা, কছ থিটা প্লাছ আই চাইন থিটা, এই এনটোৰ জেগাত আমি কি দিছোঁ, দুই দিছোঁ হ'ল, এনিকুৱেল টু টু বুলি ধৰি লৈছিলোঁ আমি, এই ফ'ৰ এনিকুৱেল টু ৱানটো পিছত শিকাম মই তোমালোকক। এনিকুৱেল টু টু বুলি ধৰি ল'লোঁ, এতিয়া হোল স্কোৱাৰ ফৰ্মুলা লগাই দিলোঁ এ প্লাছ বি, এই হোল স্কোৱাৰ ফৰ্মুলাটো লগাই দিয়াৰ লগে লগে কছ স্কোৱাৰ প্লাছ আই চাইন থিটা হোল টু বাই স্কোৱাৰ প্লাছ টু আই কছ চাইন থিটা, কছ থিটা চাইন থিটা। এতিয়া চোৱা কছ স্কোৱাৰ থিটা হৈ গ'ল, এতিয়া যদি এই স্কোৱাৰটো ভাঙি ভাঙি দিওঁ, আই স্কোৱাৰ যাব, আই স্কোৱাৰ, আই স্কোৱাৰ ইকুৱেল টু মাইনাছ ওৱান হৈ গ'ল, আৰু এতিয়া চাইন স্কোৱাৰ থিটা হৈ গ'ল, প্লাছ আইটো আগলৈ লৈ আহিলোঁ টু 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 কছ থিটা চাইন থিটা। এতিয়া চোৱা কছ স্কোৱাৰ থিটা মানে চাইন স্কোৱাৰ থিটা ইকুৱেল টু কছ টুৱাইছ থিটা হ'ল, আকৌ টু কছ থিটা চাইন থিটা ইকুৱেল টু চাইন টুৱাইছ থিটা, অ'কে, আইটো আছিলে আইটো বহাই দিলোঁ। চিমিলাৰলি আমি কি কৰিম, কছ থিটা প্লাছ আই চাইন এন, আই চাইন থিটা, আই চাইন থিটা আছে নহয়, হ'লে দুবাৰ কিউব আছে, এই এনৰ জেগাত আমি কি লৈছোঁ, থ্ৰী লৈছোঁ, অ'কে। এতিয়া কছ, এতিয়া আমি এইটো কি কৈছোঁ, দুভাগ কৰি দিছোঁ, গম পাইছানে, দুভাগ কৰিছোঁ মানে কি হ'ল, কছ থিটা প্লাছ আই চাইন এন থিটা হ'ল টু দুবাৰ স্কোৱাৰ আছে কছ থিটা প্লাছ আই চাইন থিটা, এতিয়া যদি আকৌ মাল্টিপ্লাই হৈ যায় পাৱাৰকেইটাটো থ্ৰী হৈ যাব ন, পাৱাৰটো থ্ৰী হৈ যাব, টু টু পাৱাৰ আছে ওৱান পাৱাৰ আছে, এতিয়া যদি মাল্টিপ্লাই কৰি দিওঁ টু প্লাছ ওৱান থ্ৰী হৈ গ'ল, অ'কে, এইটো এইটো আমি ভাঙি দিলোঁ, এইটো এনেকৈ ভাঙি দিলোঁ আমি, অ'কে। এতিয়া কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু দুবাৰ স্কোৱাৰটো আমি কিমান পাইছিলোঁ, কছ থিটা প্লাছ এইবাৰ স্কোৱাৰটো পাইছিলোঁ কছ টু আই থিটা প্লাছ আই চাইন টু আই থিটা, অ'কে পাইছিলোঁ, সেইটো বাতিল দিলোঁ হ'ল। এতিয়া চোৱা আকৌ কছ থিটা প্লাছ আই চাইন থিটা এইটো সেনেকৈ আছিলে পাতি দিলোঁ, এতিয়া চোৱা আমি মাল্টিপ্লাই কৰি দিম, এইটো কছ টু আই থিটা কছ থিটা, অ'কে, তাৰপিছত কছ টু আই থিটা আই চাইন থিটা, কছ টু আই থিটা আই চাইন থিটা হৈ গ'ল, প্লাছ আই চাইন টু আই থিটা কছ থিটা, অ'কে, তাৰপিছত আই চাইন টু আই থিটা আকৌ আই চাইন থিটা। ইয়াত চোৱা এই আইটো, আইটো দুটা আছিলে মাল্টিপ্লাই হওঁতে আই স্কোৱাৰ হৈ গ'ল দিন, এতিয়া আই স্কোৱাৰটো আমি মই ডাইৰেক্ট লিখিলোঁ কি, মাইনাছ, আই স্কোৱাৰ ইকুৱেল টু মাইনাছ ওৱানে, এই আই স্কোৱাৰ স্কোৱাৰ মাৰি দিলে মাইনাছ হ'ব, সেইকাৰণে আই স্কোৱাৰ ইকুৱেল টু মাইনাছ ওৱান ডাইৰেক্ট পাতিয়ে দিলোঁ মই, অ'কে। এতিয়া চোৱা কছ টু আই থিটা, কছ থিটা পাতি ল'লোঁ, তাৰপিছতে এইটো আগলৈ আহিলোঁ চাইন টু আই থিটা চাইন থিটা, এইটো আগলৈ আহিলোঁ, তাৰপিছতে যোনটো আইটো এইকেইটা দুইটাতে আই আছে, আইটো কমন ল'লোঁ, কমন লোৱাৰ পিছত কছ থিটা চাইন থিটা লিখিলোঁ, তাৰপিছতে চাইন টু আই থিটা কছ টু আই থিটা, অ'কে, চাইন টু আই থিটা কছ থিটা, অ'কে হ'ল। তাৰপিছত এতিয়া কি লিখিলোঁ, কছ টু আই থিটা কছ থিটা মাইনাছ চাইন টু আই থিটা চাইন থিটা, ইয়াত কি হৈছে, কছ এ প্লাছ বি ফৰ্মুলাটো ইউজ হৈছে, কছ টু আই থিটা কছ থিটা মাইনাছ আই চাইন চাইন টু আই থিটা চাইন থিটা, এইটো এ প্লাছ বি ফৰ্মুলাটো ইউজ হ'ল ন, সেইকাৰণে কছ টু আই থিটা প্লাছ থিটা, অ'কে। তাৰপিছত ইয়াত কি হৈছে, কছ টু আই থিটা চাইন থিটা প্লাছ চাইন টু আই থিটা কছ থিটা, ইয়াত কি হৈছে, চাইন থিটা প্লাছ টু আই থিটা ফৰ্মুলাটো ইউজ হৈছে, তাৰমানে চাইন থিটা প্লাছ টু আই থিটা ফৰ্মুলা নহয়, চাইন এ প্লাছ বি ফৰ্মুলাটো ইউজ হৈছে, তেতিয়া কি হৈছে, চাইন থিটা প্লাছ টু আই থিটা, অ'কে। এতিয়া কি হ'ল, টু কছ টু আই থিটা প্লাছ থিটাটো হ'ল কছ ত্ৰিছ থিটা হৈ গ'ল, আই চাইন থিটা প্লাছ টু আই থিটা হৈ গ'ল আই চাইন থাৰ্টি থিটা, অ'কে। এতিয়া এতিয়া কি ক'লোঁ আমি, এনেকৈ যদি আমি টু বঢ়াই লওঁ, থ্ৰী বঢ়াই লওঁ, তাৰমানে আনচাৰটো আমি কি পাইছোঁগৈ চোৱা, এইটো আমি কি লিখিছিলোঁ, কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু দি পাৱাৰ এন ইকুৱেল টু কছ এন থিটা প্লাছ আই চাইন এন থিটা পাইছিলোঁ, এইটো এন থিটা দেই। এতিয়া কি হৈছে চোৱা, সেইটো মতে এইটো ইয়াত কি হৈছে চোৱা, একেবাৰে লাষ্টত ওলাইছেগৈ, কছ টু আই থিটা, এনটো ইয়াত ভৰাই লৈ লৈ টু থিটা হৈ গ'ল নাই, কছ টু আই থিটা হৈ গ'ল,
আকৌ এইটোতো ইয়াত ভাল গ'লে আই চাইন টুৱাইচ থিটা, এইটো কৰি মেলি আমি এইটো প্ৰুফ পালোগৈ। ইয়াতে কি হৈছে চোৱা, এইটো এন ইকুৱেল টু থ্ৰী আছিলে নাই, এতিয়া এইবোৰ চব ভাঙি এনেকৈ যে ভাঙি মেলি কৈ গ'লোগৈ, একেবাৰে লাষ্টত কি পালোগৈ চোৱা, কছ থ্ৰাইচ থিটা, তাৰমানে এন এন থিটা আছিলে নাই, এন থিটা জেগাত আমি থ্ৰাইচ থিটা থ্ৰী পাইছিলোঁ, ইয়াতো আই চাইন থ্ৰাইচ থিটা থ্ৰী এনৰ জেগাত থ্ৰী হ'ল, কাৰণ কছ থিটা প্লাছ আই চাইন থিটা হ'ল দুবাৰ এন ইকুৱেল টু কছ এন থিটা প্লাছ আই চাইন এন থিটা। অ'কে, সেইকাৰণে এইটোকে একেবাৰে লাষ্টত লিখিছোঁ, চিমিলাৰলি ফৰ এন পজিটিভ ইণ্টিজাৰ কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু বা এন ইকুৱেল টু কছ এন থিটা প্লাছ আই চাইন থিটা। ইয়াত আমি তিনি বাৰ হ'লে চাৰি বাৰ হ'লেও সেই একেটাই হ'ব, কছ ফ'ৰ থিটা প্লাছ আই চাইন ফ'ৰ থিটা, এনেকৈ তাৰমানে গৈ থাকিব এইটো, এইটো প্ৰুফ তাৰমানে এইটো প্ৰুফ হৈ যাব যে কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু বা এন ইকুৱেল টু কছ এন থিটা প্লাছ আই চাইন থিটা। আৰু তোমালোকক কৈছিলোঁ যে মই এইটো ফৰ এন ইকুৱেল টু ওৱান দ্য ৰিজাল্ট ইজ ট্ৰু, তাৰমানে কি হ'ল, তোমালোকে যদি ইয়াত ওৱান বঢ়াই দিয়া, ইয়াত যদি ওৱান বঢ়াই দিয়া, এই দু প্ৰথমতে আমি টু পাই ষ্টাৰ্ট কৰিলোঁ, এতিয়া ওৱানটো ষ্টাৰ্ট নকৰিলে ন, সেই লাইনটো তোমালোকে লিখি ল'বা ডাইৰেক্ট ফৰ এন ইকুৱেল ওৱান দ্য ৰিজাল্ট ইজ টু, তাৰমানে ইয়াত যদি পাৰটো যদি আমি ওৱান বঢ়াই দিওঁ ইকুৱেলটো একে থাকিব ন, কছ থিটা প্লাছ আই চাইন থিটা একে থাকিব, তাৰমানে চোৱা ইয়াতে দেখাই দিছোঁ আকৌ দেই, সেইটোকে আকৌ দেখাই দিছোঁ, সেইটো এইটো তোমালোকে একেবাৰে আকৌ লিখিবা ফৰ এন ইকুৱেল টু ওৱান। এতিয়া চোৱা তোমালোকে, এইটো যদি কওঁ কছ থিটা প্লাছ আই চাইন থিটা, অ'কে, ইয়াত যদি পাৱাৰটো ওৱান কৰি দিওঁ তেতিয়া কি হ'ব, থিটাটো ভিতৰলৈ পাৱাৰটো সোমাই যাব ন, ওৱানটো ইয়ালৈ গুচি আহিব, একেটাই থকান থকা ওৱানটো থকান থকা একেটাই কথা, ওৱান থিটা প্লাছ আই চাইন থিটা হৈ গ'ল, এইটো প্ৰুফেই হৈ গ'ল ন, আই চাইন থিটা ওৱানটো ইয়াত থকান থকাকৈ থিটা ইনটো ওৱান আছে বুলি ধৰি ল'বই পাৰিম আমি, বুজিছেনে। এতিয়া চফৰ এন ইকুৱেল যদি ওৱান বুলি ল'লোঁ আমি, কছ থিটা প্লাছ আই চাইন থিটা হ'ল টু বা ওৱান যদি ধৰোঁ, এতিয়া ওৱানটোতো ইয়াত মাল্টিপ্লাই হৈ যাব, প্লাছ আই চাইন থিটা, এইটো মাল্টিপ্লাই হৈ গ'ল ওৱানটো, ইয়াত ওৱানটো থকান থকা একে একে থকা, সেইটোৱে ফৰ এন ইকুৱেল টু ওৱান দ্য ৰিজাল্ট ইজ ট্ৰু, দি ৰিজাল্ট ইজ ট্ৰু। অ'কে, এই লাইনটো, এই লাইনটো যে তোমালোকে একদম হ'ব, একদম প্ৰথম প্ৰথম লিখিব লাগিব, একদম ফাৰ্ষ্টে লিখিব লাগিব, এই লাইনটো লিখাৰ পিছত তোমালোকে এই কছ থিটা প্লাছ আই চাইন থিটা হ'ল স্কোৱাৰ, এই সেইটো লিখিবা। অ'কে, তাৰমানে তোমালোকক তেতিয়া ডিম'ৰ ফাৰ্ষ্ট থিয়ৰমটো এক্সামত লিখিবলৈ দিব পাৰে, লাষ্টে আৰু যেতিয়া মানে এন ইজ এ পজিটিভ ইণ্টিজাৰ হ'ব তেতিয়া কি হ'ব, তেতিয়া তোমালোকক উলিয়াব লাগিব, হোৱেন এন ইজ এ পজিটিভ ইণ্টিজাৰ, মানে হোৱেন এন ইজ এ পজিটিভ হ'ব, হোৱেন এনটো যেতিয়া পজিটিভ হ'ব তেতিয়া তোমালোকক এইটো ফাইন কৰিবলৈ পাব পাৰে, তেতিয়া এইটো লিখিবা, লিখিলা এইটো হোৱেন ফৰ এন ইকুৱেল টু ওৱান বুলি লিখি ল'বা, তাৰপিছতে ফৰ এন ইকুৱেল টু টু বুলি লিখি ল'বা, আৰু চিমিলাৰলি ফৰ চিমিলাৰলি এন ফৰ এন ইকুৱেল টু থ্ৰী, অ'কে, সেনেকৈ লিখি ল'বা, লিখি লৈ পিনি একেবাৰে লাষ্টত লিখিবা নহয়, এই লাইনটো একেবাৰে মুঠতে এই লাইনটো ফাৰ্ষ্টত এড কৰি দিবা, তাৰপিছতে ইয়াৰ পৰা ইয়ালৈকে লিখি দিবা, অ'কে হৈ গ'ল। এতিয়া চা কেছটো, আমি পজিটিভ ইণ্টিজাৰ কাৰণে বাবা প্ৰুফ কৰিলোঁ, হেন এন ইজ এ নেগেটিভ ইণ্টিজাৰ, যেতিয়া এনটো নেগেটিভ ইণ্টিজাৰ হ'ব তেতিয়া কি হ'ব চোৱা, কছ থিটা প্লাছ আই চাইন থিটা মাইনাছ এন, ইয়াত আমি তাৰমানে ইয়াত আমি মই ওৱান টু দি প্ৰুফ নকৰোঁ, ইয়াত ডাইৰেক্ট ফৰ্মুলাটোকে প্ৰুফ কৰিছোঁ, ইয়াত চোৱা কছ থিটা প্লাছ আই চাইন হ'ল টু বা মাইনাছ এন, এতিয়া চোৱা এইটো যদি আমি তললৈ লৈ আহোঁ, তাৰমানে ইনভাৰ্ছ কৰি দিওঁ ওৱান, ইনভাৰ্ছটো ভাঙি দিওঁ, তেতিয়া আমি কি হ'ব, কছ প্লাছ আই চাইন থিটা এইটো এন হ'ল টু বা এন হ'ল, মাইনাছ ওৱান নাইকিয়া গ'ল কেলে, আমি ওৱান বাই ইনভাৰ্ছ উলিয়াই ইনভাৰ্ছ হিচাপে পাতি ল'লোঁ এইটো, অ'কে, এইটো তললৈ গুচি আহিলে ন, সেইকাৰণে মাইনাছটো নাইকিয়া গ'ল। এতিয়া চোৱা, এতিয়া এইটো কেইজনৰ মতে আমি প্ৰুফ কৰিছিলোঁ, যদি পজিটিভ হয় ডাইৰেক্ট সোমাই দিব পাৰোঁ, মানে থিতাৰ লগত ইনটো কৰিব পাৰোঁ, তেতিয়াহ'লে কছ এন থিটা প্লাছ আই চাইন এন থিটা, অ'কে, এইটো সোমাই গ'ল। এতিয়া চোৱা, আমি এই বস্তুটো ওপৰলৈ নিব লাগিব ন, সেইকাৰণে আমি কি কৰিলোঁ, কছ ওৱান বাই কছ এন থিটা প্লাছ আই চাইন থিটাৰ লগত আমি কি কৰিলোঁ, ওপৰলৈ কছ এন থিটা মাইনাছ আই চাইন এন থিটা কছ এন থিটা মাইনাছ আই চাইন এন থিটা ইনটো কৰি দিলোঁ, ইনটো কৰি দিলোঁ, দিয়াৰ লগে লগে কি হ'ল, কছ এন থিটা মাইনাছ আই চাইন থিটা ওপৰত বহি গ'ল, অ'কে, তাৰপিছতে কছ এন থিটা প্লাছ আই চাইন এন থিটা কছ এন থিটা মাইনাছ আই চাইন থিটা, এইটো কি ফৰ্মুলাত পৰিলে, এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ, এইটো কি ফৰ্মুলাত পৰিলে, এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মুলাত পৰি গ'ল, কিন্তু এতিয়া চোৱা, এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মুলাত পৰি গ'ল, এতিয়া আমি কছ এন থিটা হ'ল দুবাৰ স্কুৱাৰ এইটো লিখিলোঁ, অ'কে, তাৰপিছতে কি হ'ল, এটা কথা তোমালোকে জানিব লাগিব যে আই স্কুৱাৰ ইকুৱেল টু মাইনাছ ওৱান হ'ল, আই স্কুৱাৰ ইকুৱেল মাইনাছ ওৱান হ'লে ইয়াৰ পৰা মাইনাছ স্কুৱাৰটো ভাঙি লৈছোঁ, প্ৰথমতে স্কুৱাৰটো ভাঙি দিয়াৰ লগে লগে আই স্কুৱাৰ হ'ল আৰু চাইন এন স্কুৱাৰ এন থিটা হৈ গ'ল, মানে এতিয়া চোৱা আই স্কুৱাৰ হ'ল টু মাইনাছ ওৱান, এতিয়া ইয়াত মাইনাছ আছে নাই, এতিয়া মাইনাছে মাইনাছে দুডাল মাইনাছ ওলাব, মাইনাছে মাইনাছে প্লাছ হ'ব, এইটো প্লাছ হৈ গ'ল, তাৰপিছতে ইয়াত চাইন এন থিটা আৰু হ'ল টু বাই স্কুৱাৰটো থাকি গ'ল। এতিয়া চোৱা এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল টু ওৱান হয়, সেইকাৰণে আমি নিলিখিলোঁৱে
cos n theta minus I sin n theta pati lolo. A square plus b square. Eto a bolila, eto b bolila. A square plus b square to 1 ho jabo no. Tamane a square b square, a square plus b square to 1 no hoy. Hobe. E cos square theta plus I sin square theta equal to 1 hoy na. He karone cos n theta whole root by square root plus I sin n theta whole root by square equal to 1 hobo. Tamane ki formula koy cos square theta. Tamane ami at ki koisu cos square theta plus sin square theta formula to apply koisu eta apply kori lage lage 1 ho jabo hekane ami 1 ho gela to eku velo nai hekane ami thoi dilu cos theta minus i sin theta eta pati dilu tarse eta ami elan dilu silu cos theta plus i sin theta minus n at pati dilu gela lastot er lastot pati dilu hol cos theta plus i sin theta whole to by minus n kya sa ki hol kotha to tumaloke এই যে cos n theta আছে আমি এটা minus n টো হুমাইছো বুলি প্রুফ কৰিব লাগিব ন ইয়া যে minus n টো বুলি হে প্রুফ কৰিব লাগিব আমি চোৱা cos কি হয় minus n টো থাকি নহয় মতলব নাই মানে এটা যে আমি ভাঙিও দু cos n theta যে minus টো নাই কি হ'ব cos angle টো তাহলে যদি minus পূৰ্ণ থাকে নাই প্লাস হলে সেন্স হৈ যায় ইয়াত cos cos minus theta লগত minus থকা নাথাকে একো লাভ নাই কাৰণ ই প্লাসে হৈ যাব আৰু চোৱা এই minus টো ইয়া ভিতৰলে কমন লগলো এই minus টো কি কৰিলে মানে minus sin थीटा इक्वल टू एरो फार्मूला दे माइनस साइन थीटा इक्वल टू साइन माइनस थीटा साइन माइनस थीटा हो एटा एदो एकरा होसे ए माइनस टू जदि माइनस साइन थीटा जदि आइ डोंट नो थोरिया माइनस साइन एन थीटा जदि धो थीटा तो बिदले माइनस टू माजो ना साइन माइनस साइन थीटा हो माय गोल एटा किबो पोले दिसले एटा हो गोल ना रो cos ए माइनस साइन तो हो माय गोल तम एटा आरो को साइन माइनस साइन थीटा itu my goal. Oke, jadi answer itu sama proof of one law. Therefore, that theorem is true for a negative integer. Ngumpala na? Oke, itu goal. Itu soal. এটা কেস টু এরো কোয়ান্স ইম্পোরে মনজুক দিছাবা তোমালোকে নিজে ধ্যান দেবলিব অকমান একটু ভালকে দিয়া সোয়া লেট n ইকুয়াল টু p / q তাহলে এটা ফ্র্যাকশনৰ কাৰণে আমি যে এতিয়া দিছালো আমি এটা পজিটিভ ইন্টিজার হয় নাই যে পজিটিভ ইন্টিজার থাকি গলে তোমালোকে ইন্টিজার লিখিলে হয় নাই যে পজিটিভ ইন্টিজার কাৰণে প্ৰুফ কৰিলো when n ইজ এ নেগেটিভ ইন্টিজার এটো কাৰণে প্ৰুফ কৰিলো এটা কি প্ৰুফ কৰিলে সোয়া তোমালোকে when n is a positive or negative integer yat likha ase according to for statement tar bisoy eta sa akor ki dise positive fraction or negative fraction eto eta n equal to p / q to eta fraction hone eta sa let n equal to p / q case to area ami likhisune n equal to p / q eta sa where jot q to eta positive e integer mu thaki goise de tumal likhila hone when where q is a positive integer n p is any positive or negative integer according to n gompasena according to n bolise n hoye sabo tamane p tu jikono positive integer hobo pae negative integer hobo pae okay akoba koisu let n equal to p / q where q is positive integer n p is any positive or negative integer e p tu je any positive integer hobo pae negative integer hobo pae kintu q tu era positive integer etu direct etia so ami quick ki prove koisu now এনেকে কি লৈছো cos theta / q plus i sin theta / q এতিয়া তোমালোকে বস্তুটা চাও ইয়াত যে লিখিছো cos theta / q এটো কি বুলি ধৰিবা তোমালোকে ধৰিলোৱা sin 90 ডিগ্ৰী sin যেটো sin হয় ৰবা 90 ডিগ্ৰী ইকুৱেল টু জেনবা পাই বা 2 হল ইয়াত theta টোৱে পাই কাম কৰিছে আৰু q টোৱে 2 কাম কৰিছে গম পালা এটো 90 ডিগ্ৰী sin 90 ডিগ্ৰী আছে জেনবা ইয়াত theta টোৱে পাই কাম কৰিছে আৰু q টোৱে 2 2 কাম কৰিছে গম পালা q টো এটা নাম্বাৰ দিয়া হ'ব ন q q কত 2 বুলি ধৰিলা তেতিয়া হলে ইনে ইনে বুজিব কাৰণে তোমালোকে থিটা টোৱে পাই কাম কৰিছে আৰু 90 ডিগ্ৰী ক্ষেত্ৰত থিটা টোৱে পাই কাম কৰিছে আৰু q টোৱে 2 কাম কৰিছে ওকে ইয়াত ইনে দেখা দিছো সোৱা sin 90 ডিগ্ৰী আছে ন এ sin পাই / 2 এ sin পাই / 2 যে আছে ইয়াত পাই বা টু থিটা আৰু টু টু কিউ তাৰমানে কিউটো আমি কিবা পুট কৰিব পাৰিম ন সেইটো হিচাপত আমি আছে বুলি আমি থিটা লগত কি যিকোনো এটা ইন্টিজাৰ ইনটু কৰি ল'ব পাওঁ গম পালা এতিয়া চোৱা
এটা চোৱা, এইটো আমি লিখি, এইটো আমি দেখাই দিলোঁ ন কিতাপ এই কিউটো। এতিয়া চোৱা এই লাইনটোৰ পৰা আমি কি পালোঁ, এই কিউটো যেনিবা ইয়াত কিউটো কি কৈছিলে, কিউ ইজ পজিটিভ। পজিটিভ বুলি ক'লে আমি ডাইৰেক্ট সোমাই যাব ভিতৰলৈ, অ'কে ন' টেনশ্যন। এতিয়া আমি চোৱা এই এই ষ্টেটমেণ্টটোৰ মতে আমি এইটো কি কৰিলোঁ, কছ এন থিটা, কছ এন থিটাৰ মতে কি কৰিলোঁ আমি এতিয়া কছ কিউ বাই কিউ বাই কছ কিউ ইনটু কিউ বাই থিটা বাই কিউ সোমাই দিলোঁ ভিতৰলৈ। এই কিউটো থিটালৈ লগত ফোন কৰিলোঁ, এইকেইটা হ'ল, এইটো কিউ দেই, এইটো কিউ ইনটু থিটা বাই কিউ, অ'কে থিটা বাই কিউ। তাৰপিছত চোৱা এতিয়া কিউ কিউ কাট খাই যাব, কেঞ্চেল হৈ যাব ন, সেইকাৰণে কছ থিটা থাকিলে, আকৌ কিউ কিউ কেঞ্চেল হৈ গ'ল, সেইকাৰণে চাইন থিটা থাকিলে, আই চাইন থিটা, অ'কে। এতিয়া চোৱা কছ থিটা প্লাছ আই চাইন থিটা ইকুৱেল টু, এতিয়া চোৱা কছ থিটা প্লাছ আই চাইন থিটা এইটো এইফালে লৈ গুচি আহিলোঁ, আৰু কছ থিটা বাই কিউ প্লাছ আই চাইন থিটা বাই কিউ হ'ল টু দি পাৱাৰ কিউ এইটো এইফালে লৈ আহিলে। এতিয়া চোৱা আমি যদি গোটেই ইয়াত পাৱাৰটোৰ লগত আমি ওৱান বাই কিউ, ওৱান বাই কিউ এটা উৎসৰ লগত পাৱাৰটোৰ লগত ওৱান বাই কিউ এটা যদি এড কৰি দিওঁ তেতিয়া কি হ'ব চোৱা, ইয়াত ওৱান বাই কিউ এই ইয়াৰ লগত গোটেই হ'লটোৰ লগত, এই গোটেই হ'লটোৰ লগত ওৱান বাই কিউ পাৱাৰটো ওৱান বাই কিউ কৰি ল'লোঁ, ইনটু কৰি ল'লোঁ তাৰমানে পাৱাৰটোৰ লগত। তাৰপিছত আকৌ এই পাৱাৰটোৰ লগত যদি ওৱান বাই কিউ এড, এই পাৱাৰটোৰ লগত যদি ওৱান বাই কিউটো এড কৰোঁ, কিউ ইনটু কিউ কিউ ইনটু ওৱান টু দি পাৱাৰ কিউ, এই পাৱাৰটোৰ লগত যদি আমি এড কৰি দিওঁ তেতিয়া কিউ কিউ কাট খাই যাব ন, সেইকাৰণে এইটো গোটেইটো থাকিলে কছ থিটা বাই কিউ প্লাছ আই চাইন থিটা বাই কিউ। ইয়াত ওৱান বাই কিউটো এড কৰিছোঁ নহয়, ইয়াতো যদি ইয়াত ওৱান বাই কিউটো এড কৰিছোঁ এইটো, তাৰপিছত ইয়াত যদি ওৱান বাই কিউটো এড কৰি দিওঁ তেতিয়া কিউ কিউ কেঞ্চেল হৈ যাব ন, সেইকাৰণে এইটো থাকিলেগৈ কছ থিটা বাই কিউ প্লাছ আই চাইন থিটা বাই কিউ, এইটো ওৱান বুলি আমি ধৰি লৈছোঁ। এইটো তোমালোকে ভালকৈ চাই লোৱা, এইটো ইয়াত পিছত খাটিবগৈ, এতিয়া এইডোখৰত খাটিবগৈ। এতিয়া এতিয়া চোৱা আমি কি বুলি লিখিব পাৰোঁ, এতিয়া কছ থিটা প্লাছ আই চাইন থিটা পি বাই কিউ, এইটো মেইন এনিকেলটো পি বাই কিউ মেইন জেগাটো লাগিছে, এতিয়া মেইন ষ্টেটমেণ্টটো ওলাইছোঁ ইয়াত, কেছ মেইন কেছ চিট ওলাইছোঁ। এতিয়া চোৱা কছ থিটা প্লাছ আই চাইন থিটা পি বাই কিউ হৈ গ'ল, কছ থিটা প্লাছ আই চাইন থিটা পি বাই কিউ। এতিয়া আমি কি কৰিছোঁ, এইটো এনেকৈ ধৰি লৈছোঁ কছ থিটা প্লাছ আই চাইন থিটা টু দি পাৱাৰ পিউ, অঁ পি, এইটো আমি ধৰি ল'লোঁ, পিটো ওপৰৰ পৰা ভিতৰলৈ সোমাই লৈ আহিলোঁ এই পাৱাৰটোৰ পৰা, এই পাৱাৰটোৰ পৰা যে পিটো ইয়াত সোমাই লৈ লওঁ, আকৌ ওৱান বাই কিউ এইটো ইনটো কৰিলে আকৌ একেটাই যাব পি বাই কিউ। এতিয়া চোৱা কছ থিটা ইকুৱেল টু কছ থিটা, এতিয়া যে পি যে কৈছিলোঁ, এইটো পি যে আছে ইয়াত কি আছে চোৱা, পি ইজ এনি পজিটিভ অৰ নেগেটিভ ইণ্টিজাৰ, পজিটিভ হ'লে ভিতৰলৈ সোমাই যাব পাৰিব, পজিটিভ হ'লে কিন্তু এইটো এই যে পিটো, পজিটিভ হ'লে পিটো ভিতৰলৈ সোমাই যাব পাৰিব, হয়নে, পজিটিভ হ'লে পিটো এই ভিতৰলৈ সোমাই যাব পাৰিব, কিন্তু ইয়াত নেগেটিভ হ'লে সোমাব নোৱাৰিব। কিন্তু ইয়াত কি লিখা আছে চোৱা, নেগেটিভ হ'লে সোমাব নোৱাৰিব পটককৈ, ডাইৰেক্টলি সোমাব নোৱাৰিব, কিন্তু ইয়াত লিখা আছে যে পি ইজ এনি পজিটিভ অৰ নেগেটিভ ইণ্টিজাৰ একৰ্ডিং টু এন। এতিয়া তাৰমানে সেইকাৰণে আমি সোমাই ল'ব পাৰিম পিটো, গম পালা, এতিয়া পিটো এতিয়া পজিটিভ হ'ব, এইটো কথা ভালকৈ শুনি লোৱা, কাবাৰ পি ইজ এনি পজিটিভ অৰ নেগেটিভ ইণ্টিজাৰ একৰ্ডিং টু এন, গম পালা নহয়, তাৰমানে পিটো আমি পজিটিভ ইণ্টিজাৰ বহাই ল'ব পাৰোঁ, গম পালা, এই নেগেটিভ ইণ্টিজাৰটো নধৰি ল'ব তেতিয়া, অ'কে একৰ্ডিং টু এন বুলি কৈছে নাই, এনৰ মতে আমাৰ তোমাৰ পিটো বহাব পাৰিম তাৰমানে। এতিয়া এইটো পিটো হৈ গ'ল, পিটো এতিয়া থিটাৰ লগত ইনটো হৈ গ'ল পি থিটা প্লাছ আই চাইন পি থিটা, অ'কে এইটো এই ষ্টেটমেণ্টটোৰ মতে এইবোৰ হৈছে আকৌ দেই। লাষ্ট এতিয়া আকৌ ওৱান বাই কিউটো থাকি গ'ল, অ'কে এতিয়া কি আছে চোৱা, কছ থিটা প্লাছ আই চাইন থিটা পি বাই কিউ এইটো আছে, তাৰপিছত ইয়াত কি আছে কছ পি বাই কিউটো ওৱান বাই কিউটো ভিতৰলৈ সোমাই আহিলে, ওৱান বাই কিউটোটো আমি প্ৰুফ কৰিয়ে থৈছোঁ, ওৱান বাই কিউটো ভিতৰলৈ সোমাই আহিলে কি, কাৰণ কিউটো এটা কিউটো এটা পজিটিভ ইণ্টিজাৰ বুলি আছেই আগতে, একো নো টেনশ্যন, কিউটো পজিটিভ ইণ্টিজাৰ, কিউটো এটা পজিটিভ ইণ্টিজাৰ হ'লে এইটো গোটেইটো পজিটিভ হৈ যাব, সেইকাৰণে পিটো কিউটো ডাইৰেক্ট সোমাই আহিলে প্লাছ আই চাইন পি বাই কিউ থিটা, অ'কে এইটো প্ৰুফ হ'ল ন, প্ৰুফ হ'ল নাই, এইটো চোৱা এতিয়া কছ থিটা এই এই এনটো এই থিটাটো যদি এই পি বাই কিউটো যদি থিটাৰ লগত এড কৰোঁ এইটো পাব লাগিব, এইটো পাই গ'লোঁ আমি, আকৌ আই চাইন থিটাৰ লগত পি বাই কিউ যদি এড কৰোঁ এইটো পি বাই কিউ থিটা হৈ যাব লাগিছিলে এন থিটা, হ'ল তাৰমানে কি হ'ল কছ থিটা প্লাছ আই চাইন হ'ল টু দি পাৱাৰ এন, এতিয়া কি হয় কছ এন থিটা প্লাছ আই চাইন এন থিটা হৈ গ'ল নাই, সেইটোকে ইয়াত ইউজ হ'ল, ইয়াত প্ৰুফ হ'ল নাই এইটো, অ'কে প্ৰুফ হ'ল। এতিয়া চোৱা দিছ ৰিজাল্ট ইজ ট্ৰু ফৰ এন ইকুৱেল টু পি বাই কিউ, চ' থিয়ৰম ইজ প্ৰুফ, অ'কে এইটো প্ৰুফ। এতিয়া নেক্সট ভিডিঅ'টোত মই এতিয়া কিছুমান এক্সাম্পল কৰাম, সেইখিনি তোমালোকে চাবা, অ'কে ফ্ৰেণ্ডছ। আৰু এটা কথা মই তোমালোকক আৰু দুটা ডিম'ভাৰ্ষ্টেমৰ ৰিলেটেড ভিডিঅ' মই ইয়াত লিংক দি থৈছোঁ ডেছক্ৰিপশ্যনত, তোমালোকে তাত গৈ চাই ল'বাগৈ।